শইকীয়াদা আমাৰ গাঁৱৰ পৰিৱেশটো চাওকচোন এইকেইদিন দিনতে ইমান নিতাল এটা পৰিৱেশ প্ৰকৃতিয়েও যেন কিবা এটা গম পাইছে চৰাই চিৰিকটি জীৱ জন্তুৱেও যেন কিবা এটা উমান পাইছে প্ৰকৃতিপ্ৰেমী জীৱপ্ৰেমী এই অসমৰ মূল্যৱান সম্পদ সকলোৰে হিয়াৰ আমঠু জুবিন গাৰ্গ যে আৰু নাই এই পৃথিৱীত তেওঁ গুচি গৈছে আমাৰ সকলোকে এৰি থৈ বহু দূৰলৈ হয় এতিয়া গোটেই অসমতে শোকৰ চাপ পৰিছে অসমৰ ইটো মূৰৰ পৰা সিটো মূৰলৈ হয়তো এনে কোনো এজন মানুহ নাই যিয়ে এই শোকত চকুলো টোকা নাই আজি কোনেও নিজকে বিচাৰ কৰি চোৱা নাই মই কোন ধৰ্মৰ মই কোন জাতিৰ সকলোৱে মাথো চকুলো টুকিছে সকলোৱে মিলি জুবিনৰ হৈ প্ৰাৰ্থনা কৰিছে জুবিন সকলোৰে প্ৰিয় আছিল বৰ সোনকালে লৈ গ'ল তাক আমাৰ সকলোৰে মাজৰ পৰা ভগৱানে হয় বৰ কষ্ট পাইছো নিয়তিৰ কি নিষ্ঠুৰ খেলা প্ৰতি ঘৰ মানুহৰ মুখে মুখে মোবাইলে টিভিয়ে কেৱল জুবিন আৰু জুবিন কাৰোবাৰ প্ৰিয় সন্তান কাৰোবাৰ প্ৰিয় দাদা ভাই কাৰোবাৰ প্ৰিয় বন্ধু কাৰোবাৰ প্ৰিয় শিল্পী আজি চিৰনিদ্ৰাত শুই আছে আৰু সকলোৱে তেওঁক আৱৰি চকুলো টুকিছে কিমান মৰ্মান্তিক কেটি দৃশ্য গোটেই অসমবাসীৰ বাবে ধেত বিশ্বাস কৰিবলৈকে টান পাইছোঁ জুবিন দা যে আমাৰ মাজত নাই ইমান সোনকালে তেওঁ কেনেকৈ গুচি যাব পাৰে আমাক কন্দুৱাই গোটেই অসমবাসীক কন্দুৱাই তেওঁক ওচৰৰ পৰা চোৱাৰ সপোনটো সপোন হৈ থাকি গ'ল জুবিন দা আপুনি কিয় গুচি গ'ল বিহুটোৱে প্ৰতি নাচনীক নচুৱাবলৈ আপোনাৰ গানেই গাইছিলোঁ সুখত দুখত আপোনাৰ গানেই শুনিছিলোঁ সৰুৰে পৰা গান বুলি ক'লে প্ৰথমতে আপোনাৰ নামটোৱে মনলৈ আহিছিল এতিয়া যে সকলো শেষ হৈ গ'ল জুবিন দা আপুনি কলৈ গুচি গ'ল পুৱাৰ হৰিনামৰ পৰা আৰম্ভ কৰি দুভাগ ৰাতিৰ কাৰোবাৰ ভগ্ন হিয়াৰ উচুপনিটো ভাহি আহিছিল জুবিনদাৰ গানবোৰেই যিকোনো দুখত তোমাৰ গানে সান্তনা দিছিল আমাক যিকোনো সুখত তোমাৰ গানে হাঁহি ফূৰ্তি কৰিবলৈ আমাক উৎসাহিত কৰিছিল এতিয়া তুমি নথকাৰ দুখত আমি কেনেকৈ সান্তনা ল'ম কেনেকৈ মানি ল'ম তুমি যে আমাৰ মাজত নাই বৰ সোনকালে গুচি গ'লা জুবিন দা তুমি আমাৰ সকলোকে কন্দুৱাই বৰ সোনকালে গুচি গ'লা আমাৰ নিচিনা সাধাৰণ মানুহৰ কাৰণে মাত মতা ব্যক্তিজন আৰু নাই গছজোপাৰ কাৰণে কন্দা ব্যক্তিজন আৰু নাই জীৱ জন্তু চৰাই চিৰিকটি সকলোকে আপোন কৰি সামৰি ৰখা ব্যক্তিজন আৰু নাই তেওঁ সকলোকে অকলশৰীয়া কৰি থৈ বহু দূৰলৈ গুচি গ'ল য'ৰ পৰা কোনো কেতিয়াও ঘূৰি আহিব নোৱাৰে জুবিন দা আপুনি য'তেই আছে শান্তিৰে থাকক আপোনাক যে কেতিয়াবা আমি এনেদৰে বিদায় দিবলগীয়া হ'ব পাৰে আমি কেতিয়াও কল্পনা কৰা নাছিলোঁ তহঁতি এতিয়াও ইয়াতেই বহি আছ জুবিনদাৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ যুঁজা কেতিয়া কৰিবি গাঁৱৰ সকলোকে জনোৱা হৈ গ'ল খন্তেক পাছতে সকলোখিনি গোট খাব বৰগছৰ তলত ব'ল যাওঁ এনেকৈ ৰৈ থাকিলে সময়মতে একো কৰাই নহ'ব চব বুজিও যেন আজি নুবুজা হৈছোঁ হাততচোন কাম একোৱেই নুঠিছে ক্ষণে ক্ষণে জুবিনদাৰ চেহেৰাটোৱে মনলৈ আহিছে বুজিছোঁ কিন্তু কি কৰিবি আমাৰ কৰণীয়খিনিতো আমি কৰিবই লাগিব ব'ল যাওঁ সকলোৱে হাতে কামে লাগোংগৈ জুবিনৰ খবৰটো পোৱাৰ পৰা মনটো কিবা শান্তি লগা নাই কি হৈ গ'ল বাৰু চাচোন ইমান সোনকালে যে আমি সকলোৱে মিলি জুবিনৰ শ্ৰদ্ধাঞ্জলি জনাব লাগিব মই সপোনতো ভবা নাছিলোঁ হয় নব বৰ লৰালৰি হ'ল আমাৰ অসমৰ গৌৰৱ আছিল জুবিন অসমৰ মূল্যৱান সম্পদ আছিল আমি অসমবাসীয়ে গৌৰৱ কৰিছিলোঁ জুবিনক লৈ কিছুমান মানুহৰ ভুলৰ বাবে অসাৱধানতাৰ বাবেই যেন আমি আজি অসমবাসীয়ে মূল্যৱান সম্পত্তি হেৰুৱাব লগা হ'ল কি শিশু কি বৃদ্ধ সকলোৰে চকুত যেন আজি চকু পানী কোনে কাক সান্তনা দিব কোনে কাক বুজাব এই দুখ যেন আমাৰ মনত চিৰদিনলৈ থাকি যাব জুবিনদাৰ অবিহনে অসম আধৰুৱা ব'লক আমি সকলো ওলাই যাওঁ এই মহান ব্যক্তিজনক শ্ৰদ্ধাঞ্জলি জনাওঁগৈ ব'ল হে মহান আত্মা তোমাক বিদায় দিবলৈ বৰ কষ্ট হৈছে আমাৰ কিদৰে মানি লওঁ তুমি যে এতিয়া আৰু আমাৰ মাজত নাই জুবিন দা আপুনি য'তেই আছে শান্তিত থাকক আপোনাৰ আত্মাই যাতে শান্তি পায় আপুনি আমাক বহুত দিলে কিন্তু আমি আপোনাক নিৰাপদে ৰাখিব নোৱাৰিলোঁ আমি অসমবাসীয়ে আমাৰ মূল্যৱান সম্পদ হেৰুৱালোঁ হে মহান আত্মা তোমাক আমি বিদায় বুলি ক'ব নোৱাৰোঁ অসমৰ চুকে কোণে প্ৰতি ঘৰে প্ৰতি মানুহৰ মুখে মুখে অন্তৰে আত্মাই তুমি জীয়াই থাকিবা মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি